নমস্কাৰ বন্ধু বান্ধৱীসকল, আমাৰ ৱৰ্ল্ড টক্স ডিকে চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। ছাবস্ক্ৰাইব কৰক ৱৰ্ল্ড টক্স ডিকে, ইয়াতে যিটো বেল আইকন আছে এইটো অল কৰি দিয়ক যাতে আমাৰ সকলোবোৰ ডেইলি ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। 24 ঘণ্টাৰ ভিতৰত বেন হৈ পৰিব টিকটক। আমেৰিকাৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পে তীব্ৰ ভাষাৰে কয় যে টিকটক ৰাষ্ট্ৰীয় সুৰক্ষাৰ প্ৰতিভামুখী। টিকটকত বিভিন্ন ডাটা কালেকশ্যন আৰু চেঞ্চৰশ্বিপ ভায়লেশ্যনৰ কাৰণ দেখুৱাই ট্ৰাম্পে টিকটকৰ ওপৰত বেন নিশ্চিত কৰিলে। আমেৰিকাৰ লগতে আন বহুতো শক্তিশালী দেশ ভাৰতে দেখুওৱা পথত খোজ দিছে। ভাৰতে টিকটকৰ বহু চাইনিজ এপ বেন কৰাৰ লগতে গোটেই বিশ্বত চৰ্চিত হৈ পৰিছে এই বিষয়। চতুৰ চীনৰ চতুৰালি এইবাৰ বাৰুকৈ নচলিব বিশ্ববাসীৰ ওচৰত। ভিডিঅ'টো সম্পূৰ্ণ কৰি চোৱাৰ বাবে ধন্যবাদ। Thank you.